এয়া আমাৰ আজি ছানডে স্পেচিয়েল বইল ডিম, এইফালে আচাৰ, এয়া তিতা কেৰেলা ভাজি, আমাৰ বেটি প্ৰিয় দাইল বইল আৰু এইটো পাপৰ। এয়া আমাৰ ডাঙৰ বেটি আৰু এইটো আমাৰ সৰু বেটা, ভাত খাব বোলে আজি। মোৰ মাকক ভিডিঅ' কৰিবলৈ কৈছে, এইটো কণী কয়া একেখিনি। নজনাকে নুবুজাকে পড়িলো তোমাৰ প্ৰেমতে, সুৱানা পড়িলো তোমাৰ প্ৰেমতে, নভবাকে পগলা হৈ বিচাৰো তোমাকে কাষতে, সুৱানা বিচাৰো তোমাকে কাষতে। নোৱাৰো থাকিবলে অকলে অকলে, গুচি যাম দূৰণিলে তোমাকে নাপালে, নজনাকে নুবুজাকে অগলা হৈ বাৰে বাৰে। তুমি যে মোৰ বুকুতে উমলা, ভাবিলে বাঢ়ে মৰম এতোলা দুতোলা, নজনাকে নুবুজাকে পগলা হৈ বাৰে বাৰে।